আজি যি সন্মান দেখুৱালে, যি মই গৌৰৱবোধ কৰিছিলোঁ আৰু আপোনালোকক কেনেকৈ ধন্যবাদ জনাম তাৰ মোৰ ভাষা নাই। ইমান ধন্যবাদ জনোৱাৰ মানে ঊৰ্ধত আৰু আৰু মোৰ নিচিনা মানুহ এজনক যে আপোনালোকে কেনেকৈ নিৰ্বাচন কৰিলে সেইটো মোৰ কেতিয়াবা আচৰিতে লাগিছে। কিন্তু মোৰ খুব বেয়া লাগিছে যে মই সেইদিনা সভাখনলৈ যাব নোৱাৰিলোঁ অসুস্থতাৰ কাৰণে। আপোনালোকে দেখিছেই যে মই অসুস্থ হৈ আছোঁ আৰু যোৱা আজি বেছি দিন হোৱা নাই। মই এবাৰ এবাৰকৈ তিনিবাৰ হস্পিটেললৈ গৈছিলোঁ। মোৰ ডাক্তৰেও মানা কৰিলে যে মিটিঙলৈ যাব নালাগে, আপুনি মাত্ৰ অসুস্থ হৈ উঠিছে, ভৱিষ্যতে কেতিয়াবা যাব আৰু কিন্তু এইবাৰ আপুনি আৰু নাযায় যেন। গতিকে মই হঠাৎ অসুস্থ হৈ আকৌ ডাক্তৰে মোক গালি পাৰিব, সেইকাৰণে মই আপোনালোকৰ নিমন্ত্ৰণ গ্ৰহণ কৰিব নোৱাৰিলোঁ। কিন্তু মোৰ আপোনালোকে নিজেই আহি আমাৰ মোৰ ঘৰত আহি মোক এইখিনি দি গ'ল, সন্মান প্ৰদৰ্শন কৰি গ'ল। মই আপোনালোকক সকলোটিকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু মই আশা কৰিছোঁ আপোনালোকৰ যি উদ্দেশ্য লৈ এইখিনি কাম কৰি আছে অখিল ভাৰত হিন্দু মহাসভা মানে হৈ আপোনালোকে যিখিনি কাম কৰি আছে সেইখিনি আপোনালোকক মানে মানে ভালদৰে হৈ যাওক, সুকলমে আপোনালোকে সেই কাম কৰিবলৈ কৈ জাকত জিলিকি উঠক, এই আশা কৰি মই মোৰ চমু বক্তব্য ইয়াতে সামৰিলোঁ।